Have a new book. Good morning. As a to address something video of an open was a review. Ketu is a murder of a more than a tough. I forgot. There are the about the pipes if you go funny is it. Can I fancy porn as it about? I've seen that frog, but maybe a bond of honest. At yeah, I'll drop under and my money will call that move. No, but double way. A lot of how zip with an archman. The piracy a murder per no for the book or it's a Pokemon world and that process it is. কিন্তু অসমত ভিতৰতে আমি হয়তো 5G পাম আমাৰ অসমত 5G লঞ্চ কৰিব গৈছে জিঅ' কোনোৰ পৰা জিঅ' কোনোৰ পৰা 5G আমি পাম আৰু যিবিলাক 4G মোবাইল আছে সেইবিলাকত হয়তো 5G নেটৱৰ্ক শ্ব' নকৰে কিন্তু যিবিলাক 5G অপাৰেটৰ মোবাইল সেইবিলাকত 5G আহিব 5G নেটৱৰ্ক শ্ব' কৰিব কিন্তু বৰ্তমানলৈ এতিয়ালৈকে এইটো ক্লিয়াৰ হোৱা নাই যে 4G চিমতে 5G পাম নে নাপাম এইটো বৰ্তমানলৈ ক্লিয়াৰ হোৱা নাই কিন্তু কম ঘৰ যদি এইটো জিঅ'খনৰ পৰা ক্লিয়াৰ কৰিব গ'ল এইটো চিমতে লতো হ'ব পাৰে 5G আমি 5G নেটৱৰ্ক পালে কিনো আমাৰ সুবিধা হ'ল 5G নেটৱৰ্কত এটা হাই স্পীড ইণ্টাৰনেট পাম আমি এটা মানে ফুল লেট মানে যিবোৰ ভিডিঅ' এটা বা 1G ভিডিঅ' এটা আমি মিনিমাম 30 ছেকেণ্ড বা 3 ছেকেণ্ডৰ পৰা 5 ছেকেণ্ড বা 10 ছেকেণ্ডৰ ভিডিঅ'ত আমি ডাউনলোড কৰিব পাৰিম অতি ইউজাৰ পৰা নল'ব স্পীডটো কমিম অ'কে তথাপিও তুমি এটা মেক্সিমাম স্পীড আমি লাভ কৰিম এই 5G নেটৱৰ্কটো অসমত জিঅ'ৰ ফালৰ পৰা দিয়া হৈছে জিঅ' লাঞ্চ কৰিলে অসম যোৱাকালি তেতিয়া সাধাৰণতে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ঘোষণা কৰিছিল যে জিঅ'ৰ ফালৰ পৰা 5G আমি প্ৰথমে মেজৰ চিটি যেনে গুৱাহাটী অসমৰ ভিতৰত খুব ডাঙৰ মেজৰ চিটি গুৱাহাটীত পাম এই নেটৱৰ্কটো আৰু প্ৰায় তাৰে পিছে প্ৰায় ৰুৰেল এৰিয়া আৰু যিবিলাক মানে এৰিয়া আছে বিভিন্ন পদ্ধতি তাত 5G আপাৰ এৰিয়াটো পায় আৰু বহুতে সময়ত আমি 5G পোৱাৰ কাৰণে 5G নেটৱৰ্ক আমি যাতে পাওঁ তাৰ কাৰণে বহুত আশা কৰে আৰু আমি ধন্যবাদ জনাইছোঁ ৰিলায়েন্স জিঅ' যে আমি 5G নেটৱৰ্ক আমি ব্যৱহাৰ কৰিব পাৰিম এই 5G ব্যৱহাৰ কৰিলে আপুনি বহু মানে কাম যিবিলাক কাম আমি বহুতো কম সময়ত য'ত কৰিব পাৰোঁ আগতে ধৰি লওক স্পীড আছে যিটো স্পীড পাওঁ কিন্তু 5G তাতকৈ বেছি স্পীড পাওঁ আমি ডাটা প্ৰচেছিঙত এটোতে হওক বা অন্য কামৰ ক্ষেত্ৰত ভিডিঅ' কনফাৰেন্সৰ ক্ষেত্ৰত বা ভিডিঅ' কলৰ ক্ষেত্ৰত আমি টিকটক চেভলেছ ভাবি ইউজ কৰিব পাৰিম যিবোৰ কনফাৰেন্স হওক আমি আগতে 4G নেটৱৰ্কত কৰিছিলোঁ কিন্তু এতিয়া 5G নেটৱৰ্কত কৰিব পাৰিম আৰু এই গুৱাহাটীত প্ৰথমতে লঞ্চ হ'ব গুৱাহাটী বা কি প্ৰথমে 5G পাব তাৰে পিছত অন্য বাকী যিবিলাক 40 যদি এৰিয়া আছে সেইবিলাক 5G জিঅ'ৰ পৰা প্ৰভাইড কৰা হয় আৰু এই জিঅ' কোম্পানীয়ে কিছুমান জিঅ' কোম্পানীটোৱে আমাৰ অসমৰ কাৰণে কিমান 9,500 কোটি টকা ইনভেষ্টমেণ্ট কৰিছিল আমাৰ এই 5G ব্ৰেণ্ডৰ কাৰণে আৰু অসম ৰিলায়েন্স জিঅ' অসমৰ কাৰণে প্ৰায় 2500 কোটি টকা এই 5G নেটৱৰ্কৰ কাৰণে ইউজ কৰিছে আৰু তাৰে ভিতৰত আমি আৰু গোটেই অল অভাৰ ইণ্ডিয়াত প্ৰায় যিবিলাক চিটিতে প্ৰায় মেজৰ যিবিলাক চিটি আছে সেইবিলাক চিটিতে প্ৰায় 5G লাঞ্চ হৈছে আৰু অসমতো আমি লাঞ্চ কৰিলে কিন্তু ইয়াৰে যিটো কষ্ট থাকিব সেইটো 239 মিনিমাম কষ্ট হ'ল মানে আপোনালোকৰ প্লেন যিটো হ'ব যে আপুনি কিমান ডাটা পাব সেইটো এতিয়ালৈকে কোৱা হোৱা নাই কিন্তু ডাটা ভাউচাৰ পাব আপোনালোকে 61+ ডাজনত গেৰাণ্টি ফৰ 5G ইনকাম জাষ্ট মেক ইট ইউ ইলিজিবল মানে 239 224 টকা 240 টকা ইমানৰ ভিতৰতে আপোনালোকে 5G নেটৱৰ্ক ব্যৱহাৰ কৰে ইয়াতে কিমান জিবি ডেইলি ডাটা পাব নে নাপাব সেইটো কথা কোৱা হয় কিন্তু এটা আমাৰ অসমখন এটা মানে নেটৱৰ্কৰ ক্ষেত্ৰত এটা বৃহত্তম পদক্ষেপ এইটো নকৰিব আছিল যিৰ পৰা আমি আগন্তুক দিনত আমি ব্যৱহাৰ কৰিব মানে 5G গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছিল তেনেহ'লে আমাৰ ভিডিঅ'টো লাইক কৰি দিব আৰু আপোনাৰ হাতত 4G ফোন 5G মোবাইল ফোন আছিল আপোনালোকে আমাক কমেণ্ট কৰি জানক আপোনালোকে যদি 4G ফোন লৈছে কিন্তু এতিয়া পৰা আৰু 5G কাৰণে আপোনালোকে মোবাইল ব্যৱহাৰ কৰা হ'ব 4G বিলাক আপোনালোকে 4G হিচাপ কৰিব 5G ছাপোৰ্ট নকৰে গতিকে আপোনালোকে যদি নতুন মোবাইল এটা ক্ৰয় কৰে তেতিয়াহ'লে আপোনালোকে 5G মোবাইল এটা ক্ৰয় কৰক যাতে ভৱিষ্যতে আপোনালোকে 5G নেটৱৰ্ক ব্যৱহাৰ কৰিব পাৰে আপোনালোকৰ ডাটা নেটৱৰ্ক বেছি স্পীড পাব গতিকে এইখিনিয়ে আছিলে আজিৰ কাৰণে গতিকে